সামগুরি হাতত সক্রিয় নারী সরবরাহকারী চক্র তিনিগৰাকীকৈ কিশোরী সন্ধানহীন নারীদের চক্রক বিক্রি করার সন্দেহ জামুগুৰি হাতৰ ভৰালী চাপৰিৰ পৰা তিনিগৰাকীকৈ কিশোৰী একেলগে যোৱা পাঁচ জুনৰ পৰা সন্ধানহীন হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। একে গাঁৱৰ তিনি কিশোৰী বিয়লি ঘৰৰ পৰা ওলাই গৈ আজি পৰ্যন্ত ঘৰলৈ ঘূৰি নহাত পৰিয়ালৰ লগতে গাঁওবাসীৰ মনত ৰহস্যৰ সৃষ্টি হৈছে। তিনিগৰাকী কিশোৰী নিৰুদ্দেশ সন্দৰ্ভত ইতিমধ্যে জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালবৰ্গই। স্থানীয় ৰাইজ আৰু পৰিয়ালৰ দাবী কোনো দুষ্ট চক্ৰই কিশোৰী তিনিগৰাকীক খুচলাই নি নাৰী দেহ চক্ৰৰ ওচৰত বিক্ৰী কৰিছে। আৰক্ষীয়ে তদন্ত কৰিলে সমগ্ৰ ঘটনা পোহৰলৈ আহিব বুলিও মন্তব্য কৰে স্থানীয় ৰাইজে। যোৱা পাঁচ জুনৰ বিয়লি তিনি কিশোৰী ঘৰৰ পৰা ওলাই যোৱাৰ পাছত আৰু এটা পুখুৰীৰ পাৰত এগৰাকী কিশোৰীৰ পিন্ধা কাপোৰ উদ্ধাৰ হোৱা ঘটনাই সমগ্ৰ অঞ্চলবাসীৰ ৰাইজৰ মাজত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। ছোৱালী হৰাইছে পাঁচ তাৰিখে বুধবাৰে তিনিটা বজাত। ক'ত গৈছে নি পাত্তা হৈ গ'ল, খোজ খবৰ হোৱা নাই। ছোৱালী তিনিটা হাৰাইছে পাঁচ তাৰিখ, আৰু সৰুপা বেগম, মাইনা বেগম, আসমা বেগম তিনিটাক পোৱা নাই। ক'ত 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 গৈছে আমি এইটো ক'ব নোৱাৰোঁ, বিচাৰি পোৱা নাই। আজি ছয়দিন হৈ গ'ল বিচাৰি আছোঁ, একো খাৰাৰ শব্দ পোৱা নাই, তো ফোনো অহা নাই। আৰু ধৰক এতিয়া নাৰী কোনোবাই বিক্ৰী কৰিবলৈ লৈ গৈছে নেকি, যোগাযোগ হোৱা নাই। আৰু তাৰ কাপোৰখিনি পোৱা গৈছে, মানুহ পোৱা নাই। ব্যুৰো ৰিপৰ্ট, এনি ফৰ 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।